আজি আমি ডিসকাস কৰিম ফৰ লুপৰ কথা কিন্তু ফৰ লুপ জনাৰ আগতে আমি হোৱাইল লুপৰ দুটামান কথা আমি চাই লম তো হোৱাইল লুপৰ জনাৰ আগতে আমি এনেকুৱা এটা প্ৰগ্ৰাম আমি স্ক্ৰিনত দেখিছো এই প্ৰগ্ৰামটো অলপ কমপ্লেক্স টাইপৰ প্ৰগ্ৰাম ইয়াত নেকি প্ৰগ্ৰামটোত আমি কিছুমান বস্তু গম পাই যাম ডিফাৰেন্সটো হোৱাইল আৰু ফৰৰ মাজত এটা আমি মেচিন ইমাজিন কৰিছো মেচিন য'ত নেকি মেচিনটোত কিছুমান বল আছে এতিয়া বল সেই মেচিনটোত বল আছে আৰু আমি কি কৰিব লাগিব সেই মেচিনটোত এন্টাৰ কৰি সেই বল কিটা সাপোজ 5টা বল আছে সেই 5টা বলৰ ভিতৰত আমি এন্টাৰ কৰি দিম সাপোজ 3টা বল তেতিয়া সেই মেচিনটোৱে 3টা বল প্ৰিন্ট কৰি দেখুৱাব বা মানে বলটো আমাক উলিয়াবলৈ দিব তেনেকুৱা ধৰণৰ কথা সো আমি সেই প্ৰগ্ৰামটো আমি চাই লওঁ এতিয়া ইয়াত কি হৈছে এভেইলেবল ইকুৱেল টু 5 মানে এভি মানে এভেইলেবল এটা ভেৰিয়েবল দিছো আমি কম্পিউটাৰ প্ৰগ্ৰামটো বুজিব দিছো যে টোটেল আমাৰ কোৱান্টিটি বলটো মেচিনত কেটা আছে 5টা আছে আৰু প্ৰিন্ট এভেইলেবল বল কমা এভি মানে এই যেটো এভি 5টো হেৰি কি প্ৰিন্টত দেখুৱাব কেটা আছে তাৰ পিছত আমি এটা ইনপুট কৰিব দিব লাগিব ইউজাৰ ইনপুটৰ কথা আমি আগতে পঢ়িছিলো ইউজাৰ ইনপুটত আমি কি কৰিম ইয়াত প্ৰথমে স্ট্ৰিং হিচাপে ভৰাম স্ট্ৰিং হিচাপে ভৰাই পেলাই ই ৰিড কৰিব ইন্টিজাৰ মানে সেই এক্সত সাপোজ 5টা বল আছে এতিয়া আমি ভৰালো 3টা বল আছে সাপোজ তো 3টা বল ভৰালে আৰু প্ৰিন্ট প্ৰসেসিং মানে কি অলপ এটা লুক এটা দিছো আৰু প্ৰসেসিং কৰা মানে এটা মোবাইল বা কম্পিউটাৰ আজিকালি প্ৰগ্ৰামিংলে যেতিয়া ৰান কৰে ন তেতিয়া প্ৰসেসিং বুলি বস্তু এটা থাকে না হেতু এটা জাস্ট দিছো ইয়াৰ ইনো বিশেষ কাম নাই এতিয়া কি কৰিছে সেই যে 3টা মই ভৰালো 3 এভেইলেবল 5টা আছে আৰু 3 যে ডিজিটটো মই ভৰালো এই 3 ডিজিটটো মেইন কামখিনি এই লুপটোৱেদি কৰিব মেইন কামটো লুপটোৱেদি কৰিব কি 5টা লৈকে আমি এভেইলেবল আছে এতিয়া কি হ'ব যেহেতু এভেইলেবল 5টা আছে সো ই 3 বাৰ মোক বল প্ৰিন্ট কৰি দেখুৱাব বা ইন আদাৰ ওয়ার্ডস 3টা বল হে মেচিনটোৱে উলিয়াই দিব প্ৰগ্ৰামটোৰ মিনিংটো হ'ল তেনেকুৱা সো তাৰ কাৰণে মই হোৱাইল লুপ এটা লিখিছো মই আগতেই কৈছিলো যে আমি কাউন্টিং আৰম্ভ কৰিব লাগিব কেটা 3টা বল বুলি গলে এটা বল দুটা বল তিনটা বল সো কাউন্টিং স্টাৰ্ট হ'ব কিহৰ পৰা 1ৰ পৰা সো i = 1 এই i টো চেঞ্জ হৈ যাব সো i টো কিহলৈকে যাব এই যে x আমি x ত কিমান দিছিল 3টা সো x less than equal to 3 হ'ব লাগিব মানে মোক 3টা লাগে মই হেতু কৈছো যে মেচিনটো 5টা আছে মই ভৰাই থৈছো আগতে হৈছে হেতু ইউজাৰে 5টা আছে বুলি দেখুৱাই দিছে সো মই সাপোজ মই এজন কিবা এটা বল কিনিব গৈছো তো 3টা মই জানো 5টা এভেইলেবল আছে মই 3টা ভৰাম তো 3টা বল সাপোজ মই 3টো ভৰাই দিলো x = 3 মই ভৰালো সো মোক 3টা বল একচুয়ালি মেচিনটোৱে উলিয়াই দিব লাগে সো সেইটোক আমি প্ৰিন্টে দেখুৱাইছো বল বুলি ঠিক আছে আৰু হল i = i+1 মানে ব্ৰেইনেটো কাউন্ট কৰি থাকিব লাগিব এবাৰ 1ত গলো এবাৰ 2ত কাউন্টিংত বলটো লিখিলো এবাৰ 3 কাউন্টিংত বলটো লিখিলো তেনেকে সেই কাউন্টিংৰ ষ্টেপটো যে যাব সেই i = i+1 ষ্টেপত গৈ থাকিব লাগিব আৰু লাষ্টত এটো হ'ল প্ৰিন্ট ওকে থ্যাঙ্কস বাই মানে এটো এটা জাস্ট কাস্টমাৰি মই লাষ্টত ইনে দিছো গতিকে এটো হল আমি এটা প্ৰগ্ৰামটো ৰান কৰো shift f10 আমি দুটা একেলগে টিপিলে ৰান হ'ব বা আমি ৰানত গৈ এনেকে ইয়াত ৰান ৰাফ যেটো আমাৰ যত নেকি আমাৰ ফাইল আছে সেইটো ৰান কৰিলে আমি হ'ব তেতিয়া আমাৰ shift f10 দবাইছে এটো ইজি হয় তো ইয়াত মই এতিয়া বল মই সাপোজ লিখিলো দুটা আহিব লাগে দুটা বল ইয়াত দেখা গৈছে যে মই এভেইলেবল বল 5টা দেখাইছে ঠিক আছে এভেইলেবল 5টা আছে এন্টাৰ দা নাম্বাৰ অফ বল মোক দুটা লাগে বুলি কৈছো সো প্ৰসেসিং এটো জাস্ট ইনে দেখাইছে প্ৰসেসিং কাটিলো বৰ বিশেষ একো না সো বল 3টা বল দুটা বল সাপোজ মোক মেচিনটোৱে দি দিছে বা ডিসপার্স কৰিছে তাৰ পিছত আলটিমেটলি এটা মেসেজ আহি গৈছে যে ওকে বাই থ্যাঙ্কস পোরশনটো শিকিছো হোৱাইলটো কেনেকৈ ইউজ কৰিব লাগে এতিয়া আমি শিকো ফৰটো কেনেকৈ ইউজ কৰিব ফৰটো ইউজ শিকিবৰ কাৰণে আমি এটা কি লৈ ললো এটা লিষ্ট লৈ ললো এখন লিষ্ট লৈ স্মল লিষ্ট এটা লৈছো বা আমি বহাইও দিব পাৰো 22 কৰি দিব পাৰো 26 কৰি দিব এখন লিষ্ট লৈ লৈছো এতিয়া কি কৰিলে এই লিষ্টখনত থকা এই ডাটা কিটা আমি প্ৰিন্ট কৰিব লাগে মানে ডাটা মানে এই নাম্বাৰ কিটা প্ৰিন্ট কৰিব লাগে এটা সিম্পল লিখিছো for in x print I মানে এই যেটা আছে তো এটা প্ৰিন্ট কৰিব লাগে সো সিম্পল এখন লিষ্ট হোৱাইলৰ কন্ডিশনটো বেলেগ আছিল আমি হোৱাইল আৰু ইয়াৰ মাজত এতিয়া কন্ট্ৰাষ্টটো আমি চাই আছো গতিকে দেখা পোৱা গৈছে কেনেকৈ বস্তুটো হৈছে
সো আমি ইয়াতে আগৰ ধৰণে ৰান কৰিব পাৰোঁ, ৰানত ৰাফো কৰিব পাৰোঁ, বা আমি চিফ্ট F10 একেলগে দবাই পিনি কৰিলে আমাৰ যিকেইটা ডাটা আছে সেইকেইটা আমাৰ ওলাই গৈছে। নাও এতিয়া এইটো হ'ল আমাৰ চিম্পল ফৰ, আৰু ইয়াৰ ওপৰত ফৰৰ ওপৰত আৰু কিবা আমি দুই এটা কণ্ডিশ্যন দি চাব পাৰোঁ। দি চালে আমি বস্তুটো শিকিম। ইয়াতে আৰু দুটামান বস্তু কিবা এটা লোড কৰি চাওঁ। যদি ইয়াতে মই দিছোঁ যে if I is less than 30 print in order else print not in order, মানে ই প্ৰথমে কিটা স্কেন কৰিব, স্কেন কৰাৰ পিছত মোৰ মতে স্কেন কৰিব লাগে in order, যদি less than 30 হয় in order বুলি লিখিব, যদি নহয় not in order বুলি লিখিব। চিম্পল এইটোৱে মই ভাবিছোঁ হ'ব লাগে বুলি। সো আকৌ আমি এই বস্তুটো ৰান কৰি চাওঁ, চিফ্ট F10 দেখা গৈছে কিটা প্ৰিণ্ট অৰ্ডাৰ বুলি আহিছে। সো এনেকৈ আমি চেক কৰিব পাৰোঁ। এইটো হ'ল চিম্পল ফৰ লুপ। তো এই ফৰ লুপৰ এনেকুৱা ইউজ আমি কৰি যাব পাৰোঁ। আৰু আগতে যদি লিষ্ট এখনৰ ছাপ'জ হেৰি পাৰ্টিকুলাৰ এটা টাৰ্ম আমি ছাপ'জ এক্স আমি ওলাই আমি চেক কৰোঁ। প্ৰিণ্ট ছাপ'জ এখন লিষ্ট কাৰণে লিষ্টৰ প্ৰথম নাম্বাৰটো হ'ল 0 1 2 3 তেনেকৈ যায় মানে 0ৰ পৰা আৰম্ভ হয়। ফাৰ্ষ্ট আমি 0 1 2 3 তেনেকৈ হয়। ৰিভাৰ্চতো অলপ বেলেগ আছে, মাইনাছত ধৰে। চ' এতিয়া মোৰ মনত পৰা নাই, কিন্তু যেতিয়া এনেকৈ এইফালৰ পৰা যায় লেফ্ট টু ৰাইট যায়, যদি 0 ধৰে 1 2 ধৰে 3 আছে, কিন্তু মাইনাছৰ পৰা ধৰিলে অলপ বেলেগ হয়। সেই বস্তুটো অলপ চাব লাগিব। অলপ মাইনাছত মোৰ কেতিয়াবা কনফিউজন হয়, চ' আই ইউজ দিছ ওৱান, গতিকে মই এইটো ইউজ কৰোঁ। চিফ্ট F10 দবাই চাওঁচোন কিবা আহে নেকি। আহিছে।